2021 চনত হ'ব লগা আসাম টেটৰ প্ৰশ্নখন প্ৰকৃততে বহুত জটিল হ'ব নেকি, চিলেবাছৰ বাহিৰত আহিব নেকি, সঁচাকৈ APSC লেভেলৰ হ'ব নেকি, ইত্যাদি বহু কথাই আমাৰ বহু পৰীক্ষাৰ্থীৰ মনত দোলা দি আছে। বিশেষকৈ 9 অক্টোবৰৰ দিনাখন আমাৰ চেনেলৰ যোগেদি এটা ভিডিঅ' আপলোড কৰা হৈছিলে। সেই ভিডিঅ'টোত প্ৰশ্নকাকতখন কেনেধৰণৰ হ'ব, উন্নত পৰ্যায়ৰ হ'ব, ইত্যাদি কিছু কথা ক'বলৈ বিচৰা হৈছে আৰু তাৰ ওপৰত বহুতে কমেণ্ট কৰিছে আৰু মোলৈ ব্যক্তিগত মেছেজো দিছে। সেইকাৰণে মই এই ভিডিঅ'টো পুনৰ প্ৰস্তুত কৰিব লগা হ'ল যাতে সকলো কথা ক্লিয়াৰকৈ বুজি পায়। আচলতে যিটো ভিডিঅ' আপলোড কৰা হৈছিল সেই ভিডিঅ'টোৰ যোগেদি কেইটামান মেছেজ দিব বিচৰা হৈছিল। বহুতে ভিডিঅ'টো চাই গোটেই কথাখিনি বুজা নাই, কিন্তু থুলমূলকৈ এটাই বুজি পালে যে এইবাৰ প্ৰশ্নখন APSCৰ দৰে হ'ব, গতিকে আমি এইবোৰ যিবোৰ পঢ়িছোঁ আৰু এইবোৰ পঢ়ি শুনি লাভ নাই, গতিকে APSC লেভেলৰ হৈ মানে হ'ব যেতিয়া আমি এইকেইদিনত পঢ়ি কি কৰিম। আৰু বহুতে কৈছে যে এইটো মানে কেনেকৈ হ'ব, আৰু বহুতে মানে উল্টা পুল্টা নানা কথাও লিখিছে মই দেখিছোঁ। আৰু গোটেই অসমৰ প্ৰায়বিলাক কেণ্ডিডেট যিসকলে ভিডিঅ' চায় সেইসকলৰ মনত এটা মিশ্ৰিত এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু বেলেগ বেলেগেও মানে কুমাৰ বসন্ত আসামৰ এই ভিডিঅ'টোৰ ওপৰত কমেণ্ট প্ৰস্তুত মানে নিজা মতামত প্ৰস্তুত কৰি পেলাই নিজৰ ফালৰ পৰা নানা কথা কৈ আছে। মোৰ ফালৰ পৰা এইটো কথা মই আপোনালোকক স্পষ্টকৈ কেইটামান জনাই দিব বিচাৰিছোঁ। এতিয়া 1 নম্বৰ কথাটো হ'ল যে আপোনালোকক মই যিটো ভিডিঅ'ৰ যোগেদি জনাইছিলোঁ কালি মানে 9 অক্টোবৰৰ দিনাখন, 9 অক্টোবৰৰ ভিডিঅ'টোৰ যোগেদি জনোৱা কথাখিনিৰ লগত আজি ভিডিঅ'টো কথাখিনি মই মিলাই কৈ আছোঁ। শুনক, যে মই আপোনালোকক এটা কথা জনাইছোঁ যে সেইটো হ'ল যে আপোনালোকে পুৰণা গাইডবুক কেইখনমান পঢ়ি থাকিলেই হৈ নাযাব, আপোনালোক অলপ মানে নতুন নতুন তথ্য জানিবলৈ লওক। মই বিশেষকৈ পৰিৱেশ বিজ্ঞানটো আঙুলিয়াই দেখুৱাইছিলোঁ এইকাৰণেই যে পৰিৱেশ বিজ্ঞানৰ তথ্যবোৰ সলনি হৈছে, কিছু কথা সলনি হৈছে, মানে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা সলনি হৈছে, অভয়াৰণ্যৰ সংখ্যা সলনি হৈছে। যিহেতু পৰিৱেশত বহু কথা সোমাই আছে ইয়াতে, আপোনালোকেও গম পায় যে এইবাৰ পৰিৱেশ বিজ্ঞান বিষয়টো লোৱাৰ প্ৰাইমেৰী ছেকশ্যনত অকল কেইটামান মানে অক্সিজেন, কাৰ্বন ডাইঅক্সাইড, প্ৰদূষণ কিবা কিবি দুটামান শিকিলেই নহ'ব, বহুখিনি কথা শিকিব লাগিব। গতিকে এই তথ্যখিনি নতুন হৈছে, গতিকে অকণমান নতুন তথ্য পাতি পঢ়ক, এই কথাটো মই বিশেষভাৱে ক'লোঁ। আৰু প্ৰশ্নকাকতৰ পৰ্যায়টো APSC বুলি কোৱাৰ লগে লগে বহুতৰ মনত এটা পোনপটীয়াকৈ আহিল যে আমাক APSC প্ৰশ্ন দিব। আচলতে আপোনালোকক APSCৰ প্ৰশ্নখন কেলৈ দিব, APSCৰ প্ৰশ্ন নিদিয়ে, কেলৈ APSCৰ চিলেবাছ বেলেগ, টেটৰ চিলেবাছ বেলেগ। গতিকে সেই সম্পৰ্কত মই কওঁ যে প্ৰশ্নৰ মানটো উন্নত হ'ব, যিটো ষ্টেণ্ডাৰ্ড সেই ষ্টেণ্ডাৰ্ডটো আগতকৈ উন্নত হ'ব। একেটা বিষয়তে কুৱেশ্যন বেলেগ বেলেগ হ'ব পাৰে নে নাই, আপোনাৰ যিকোনো কথা লসাগু গসাগুৰ ওপৰতে আপোনাৰ বহুত ষ্টেণ্ডাৰ্ড কুৱেশ্যন হ'ব পাৰে নে নোৱাৰে, আপোনালোকৰ চিলেবাছৰ ভিতৰতে থাকি প্ৰশ্নবিলাক উন্নত হ'ব পাৰে নে নোৱাৰে, নিশ্চয় পাৰে। APSCতনো কি আহে, APSCত কি মাষ্টাৰ ডিগ্ৰী লেভেলৰ কুৱেশ্যনবোৰহে আহে নেকি, APSCত প্ৰাথমিক পৰ্যায়ৰ কুৱেশ্যনো আহিব পাৰে, কিছু পাক লগা কুৱেশ্যন থাকিব পাৰে। তাৰমানে APSC লেভেলৰ কথাটোৱে আপোনালোকক এইটো কথা মই বুজাইছোঁ যে প্ৰশ্নৰ মানটো ষ্টেণ্ডাৰ্ডটো মানে আগতকৈ উন্নত হ'ব। আৰু এতিয়া আৰু 2012 চনৰ কুৱেশ্যন পেপাৰৰ দিন নাই, এইটো এটা প্ৰতিযোগিতাটোত মানে উন্নত হৈ যাব, গতিকে মানে আপোনালোকে অলপ কলেজৰ পৰ্যায়ৰ এইবিলাক কিতাপো পঢ়ক, সেই মেছেজটো দিছোঁ। কিন্তু এটা কথা দুৰ্ভাগ্য যে প্ৰায়বিলাকে ভিডিঅ'টোৰ যোগেদি মই কি মেছেজ দিব বিচাৰিছোঁ সেইটোকে বুজি পোৱা নাই। বহুতে কৈছে যে মই পঢ়া শুনা বাদ দিলোঁ, মই ইমান পঢ়ি আছিলোঁ, ইমান টান প্ৰশ্ন হয় যদি মানে তেতিয়াহ'লে হেৰি হয়, মই নপঢ়োঁ, আৰু পঢ়িবলৈকে মানে মই ডিমটিভেট হৈ গৈছোঁ। এইটো কি কথা, আপোনালোকক মই পঢ়িবলৈ উৎসাহিতহে কৰিছোঁ, উৎসাহিত কৰিছেনে নাই? আগৰ পৰা মই ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকক মই জনাই আছিলোঁ যে আপোনালোকে প্ৰাথমিক বিদ্যালয় কিতাপবোৰ পঢ়ক, LP, AME আৰু আপাৰ প্ৰাইমেৰী টেট দিয়াসকলে 10লৈকে ছ'চিয়েল ছায়েঞ্চ পঢ়ক, DLEDৰ কিতাপ পঢ়ক, পৰিৱেশ বিজ্ঞানৰ কিতাপ পঢ়ক, এডুকেশ্যনৰ কিতাপ পঢ়ক, হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী লেভেলৰ, তাৰোপৰি গাইডবুকো চাওক, ভিডিঅ'ও চাওক। এই কথাবোৰতো মই বহুতবাৰ ক'লোঁ। এতিয়া হয়তো কোনোবাই আপোনালোকক কৈছে যে নাই নাই, এইটো কথা ইমান ওপৰ পৰ্যায় নহয়, আপোনালোকে LP স্কুলৰ ME স্কুলৰ কিতাপবোৰ পালেই পঢ়িলেই হৈ যাব। সেইটোতো এতিয়া কোৱা কথা নহয়, সেইটো মই বহুত আগৰ পৰাই ক'লোঁ।
মোৰ মতে কথাটো হ'ল যে আপোনালোকৰ পৰীক্ষালৈ এতিয়া বেছিদিন নাই, কেইটামান দিন আছে, যিহেতু আপোনালোকৰ এসপ্তাহমান পৰীক্ষা হুহকি যোৱাৰ খবৰ আহিছে। গতিকে এই এসপ্তাহ যে আপোনালোকে সময় পালে, এই এসপ্তাহত আপোনালোকে কি কৰিব? এসপ্তাহটো অধিক পাইছে নে নাই? এতিয়া ধৰা হ'ল পৰীক্ষাটো 31 তাৰিখে হ'ল, 31 তাৰিখে পৰীক্ষাটো হ'লে আপোনালোকৰ এসপ্তাহ অতিৰিক্ত পাই গ'ল। গতিকে আপোনালোকে এই যে অতিৰিক্ত সময়টো পালে, আগতেতো আপোনালোকে এল পি এম ই এইবিলাকতো কিতাপ পঢ়িলেই ইমান দিনে, এতিয়া জানো পঢ়িবলৈ বাকী আছে, আপুনিতো পঢ়ি শেষেই কৰিলে। আচ্ছা, এতিয়া আপুনি কি কৰিব পাৰে? অলপ ডিগ্ৰী পৰ্যায়ৰ কিতাপবোৰ পঢ়ক। পঢ়ক মানে আপোনালোকেতো বুজিবই লাগে যে চিলেবাছৰ লগত জড়িত থকা কথাবোৰ পঢ়ক। মই আপোনালোকক এইটো কথা কোৱা নাই, ইংৰাজী মেজৰ লোৱা ল'ৰা ছোৱালী আপোনালোকে কিতাপবিলাক উপন্যাসবোৰ পঢ়কগৈ গৈ, ইউনিভাৰ্চিটিৰ কিতাপবোৰ পঢ়কগৈ। তাৰমানে আপোনালোকৰ চিলেবাছৰ লগত সংগতি থকা উন্নত পৰ্যায়ৰ কথাবোৰ পঢ়ক। আপোনালোকে 19 চনৰ পেপাৰখন চাওকচোন, 19 চনৰ পেপাৰখনত কি এল পি এম ইৰ কিতাপত থকা প্ৰশ্ন আহিছে নেকি আকৌ আটাইবোৰ? কওক আপোনালোকে যে 2019 চনৰ টেটত অহা প্ৰশ্নবিলাক কি কেৱল এল পি আৰু এম ই স্কুলৰ কিতাপত থকা প্ৰশ্নই নে নাই তাৰ বাহিৰত আহিছে? তাৰ উত্তৰটো আপোনালোকে নিজেই বিচাৰি চাওক, তেতিয়া নিজে বুজি পাব যে কথাটো হ'ল যে কুৱেশ্যন পেপাৰৰ ষ্টেণ্ডাৰ্ডটো অলপ উন্নত হ'ব। একেখিনি কথাৰ ওপৰতে বহুত হ'ব পাৰে, লক্ষ্মীনাথ বেজবৰুৱাৰ ওপৰতে, শংকৰদেৱৰ ওপৰতে। আপোনালোকৰ চিলেবাছত শংকৰদেৱ আছে, হয় শংকৰদেৱেই আহিব, কিন্তু শংকৰদেৱৰ কিছু উন্নত কথা, শংকৰদেৱৰ মাকৰ নাম কি, বাপেকৰ নাম কি, অকল সেই কথাবিলাককে আহি নাথাকে, উন্নত পৰ্যায়ৰ কথা আহিব। মানে মই আপোনালোকক সেই এ পি এছ চি লেভেলৰ বাক্যটোৱে এইটো বুজাইছোঁ যে আপোনালোকৰ লেভেলটো মানে এ পি এছ চি পৰীক্ষাটোৰ কাৰণে যেনেধৰণে পূৰা প্ৰিপেৰেশ্যন কৰিব লাগে, প্ৰশ্ন কিমান ধৰণৰ পাক লগা আহিব পাৰে পাত্তা নাই, গতিকে অলপ উন্নত পৰ্যায়ৰ যেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগে আপোনালোকেও তেনেকৈ প্ৰিপেৰেশ্যন কৰক। মই আপোনালোকক পঢ়িবলৈহে উপদেশ দিছোঁ, মই পঢ়িবলৈ ভয় খুৱাই পেলাই মানে এইটো কৈছোঁ নেকি যে আপোনালোকে পাছ কৰিব নোৱাৰে আৰু এইবোৰ পঢ়ি শুনি লাভ নাই। মই আপোনালোকৰ পৰীক্ষাটো হৈ যোৱাৰ পিছত ক'বলৈ থকা নাই পৰীক্ষা প্ৰশ্নকাকতখন এইবাৰ এনেকুৱা হ'ল তেনেকুৱা হ'ল আপোনালোকে আন্দোলন কৰক, মই সেইবোৰ পৰামৰ্শ দিবলৈ বিচৰা নাই। আপোনালোকক মই আগতীয়াকৈ জনাই দিছোঁ যে আপোনালোকে এল পি স্কুলৰ কিতাপ পঢ়িলে, এম ই স্কুলৰ কিতাপ পঢ়িলে, ডি এল এডৰ পঢ়িলে, গাইডবুক পঢ়িলে, ভিডিঅ'বোৰ চালে অতখিনি, এতিয়া আপোনালোকে যদি কলেজৰ কিতাপবোৰ পঢ়া নাই তেতিয়াহ'লে পঢ়ক, কিন্তু চিলেবাছৰ লগত সংগতি থকা কথাবোৰ পঢ়ক। এতিয়া ধৰি লওক অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত, এই কিতাপখন মই পঢ়িবলৈ গ'লোঁ, এইখন কি এল পি স্কুল এম ই স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়ে নেকি? এইখনতো নপঢ়ে। কিন্তু আপুনি অসমীয়া সাহিত্যৰ ইতিহাস জানিবলৈ হ'লে আপোনাৰ চিলেবাছৰ লগত জড়িত থকা বহুত কথা অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত নামৰ কিতাপখনত আছে। এই কিতাপখন কোনে পঢ়ে? এই কিতাপখন আছামিজত মেজৰ লোৱাসকলে পঢ়ে বা আছামিজত মাষ্টাৰ ডিগ্ৰী লোৱাসকলে পঢ়ে? তেতিয়াহ'লে মই সেইখিনি পঢ়িবলৈ কোৱাটো কিবা বেয়া হ'ল নেকি? আপোনালোকক মই সজাগ আৰু সচেতন কৰি দিছোঁ যে আপোনালোকে অকল তল এইখিনিকে চাই মেলি নাথাকিব, পুৰণা গাইডবুক কেইখনমানকে লুটিয়াই পগুৱাই চাই থাকিলে নহ'ব, তথ্য অকণমান উন্নত হৈছে, আপোনালোকে যিমান পাৰি অলপ চিলেবাছৰ লগত সংগতি থকা উন্নত পৰ্যায়ৰ কথাবোৰ পঢ়ক, এইবাৰ প্ৰশ্নকাকতখন অকণমান মানে ষ্টেণ্ডাৰ্ড হ'ব। কেতিয়াবা হয়তো স্পেচিয়েল টেটত প্ৰশ্নও আহিছিলে, বহুতে কোৱা শুনো যে জাতীয় পতাকাৰ ৰং কেইটা, সেইটোও আহিছিলে, সেইবোৰ প্ৰশ্ন এতিয়া আহিব জানো? সেইটো যুগ নাই, সেইটো বহুত সলনি হ'ল। এতিয়া বহুতে কয় যে এল পি এম ই প্ৰশ্নকাকত ইমান টান হ'ব জানো, এইবোৰ কি কথা? এতিয়া আপোনালোকক মই অকণমান মনত পেলাই দিওঁ কথা এটা, যে 2019 চনত এল পি আৰু এম ই টেট ফেইল কৰা বহুতে কিন্তু হাইস্কুল টেট পাছ কৰিছে। মোৰ লগত যিহেতু অসমৰ বিভিন্নজনৰ টেলিফোনত যোগাযোগ আছে, বহুতে মোক জনায় যে মই হাইস্কুলত এইবাৰ পাছ কৰিলোঁ এনেকৈ এনেকৈ, মই কৰ ক'ত এপ্লাই কৰিম কি কথা, তেতিয়া মই সোধোঁ এল পি বা এম ই তুমি ক'ত এপ্লাই কৰিলা বা কিমান হৈ আছে, কোনে বোলে কয় বোলে মই 1, 2, বা 3 নম্বৰ কাৰণে মই ফেইল কৰিলোঁ। তাৰমানে আপুনিও অনুসন্ধান কৰিলে গম পাব যে এল পি আৰু এম ই টেট পৰীক্ষাত ফেইল কৰা বহু কেণ্ডিডেটে হাইস্কুল টেট পাছ কৰিছে। সেইটো কেনেকুৱা কথা? এল পি এম ইৰ কাৰণে অনুপযুক্ত কিন্তু হাইস্কুলৰ কাৰণে উপযুক্ত, এইটো কেনেকুৱা কথা? তাৰমানে হাইস্কুলৰ প্ৰশ্নখন এল পি এম ইৰ তুলনাত কোমল আছিল, তাকেহে বুজাইছে যেতিয়া একেজন কেণ্ডিডেটে যেতিয়া ফেইল কৰে কি বুজায়, বুজি লওকচোন। লগতে আৰু এটা কথা কওঁ আপোনালোকক যে এল পি এম ই টেটত যোৱাবাৰ পাঠ্যক্ৰমৰ লগত অলপ পাক লগা প্ৰশ্ন 2019 চনত আহিছিল বুলি বহুতে কৈছে, কিন্তু হাইস্কুল টেটৰ প্ৰশ্নখনৰ ওপৰত, হায়াৰ ছেকেণ্ডেৰী টেটৰ প্ৰশ্নখনৰ ওপৰত তেনেকুৱা বিতৰ্ক বেছিকৈ শুনিবলৈ নাপায়। আৰু চাওক,
এল পি আৰু এম ইৰ টেট পৰীক্ষাত কাহানি বা 2012 চনৰ পৰা এতিয়ালৈকে গেছ মাৰ্ক দিছে নেকি? নাই দিয়া। দিব লাগিছিলে এল পি এম ইহে। দিছে ক'ত? হাইস্কুলত। হাইস্কুল টেট বুলি ক'লে কেনেকুৱা লাগে? গ্ৰেজুৱেট টিচাৰৰ পোষ্টৰ কাৰণে হোৱা টেট। আৰু তেনেকুৱা টেটত কি কৰিছে? গ্ৰেছ মাৰ্ক দিছে। আপোনালোকে এইটো জনা কথা নে নজনা কথা? এল পি এম ই টেটত কিন্তু নাই দিয়া, কিন্তু হাইস্কুল টেটত গ্ৰেছ মাৰ্ক দিছে। তেতিয়াহ'লে আপোনালোকে তাৰ কাৰণটো বিশ্লেষণ কৰকচোন। এল পি এম ই টেটত গ্ৰেছ মাৰ্ক নিদিয়ে, আকৌ হাইস্কুল টেটত দিয়ে। হাইস্কুলতো বেছি কঠোৰহে হ'ব লাগিছিলে, এল পি এম ইহে অকণমান ঢিলাব লাগিছিলে। কিন্তু এই কথাবোৰ বহুতে বুজি নাপায়, মই আপোনালোকক কৈ দিছোঁ শুনক। কাৰণ হাইস্কুলৰ পোষ্ট যিমান আছিলে তাৰ তুলনাত কেণ্ডিডেট এল পি এম ইৰ দৰে লাখ লাখ নহয়, বুজি পাইছে? এল পি এম ইৰ কেণ্ডিডেট সাধাৰণতে বেছি হয়। তাত গ্ৰেছ মাৰ্ক দিয়াটো দূৰৈৰ কথা, প্ৰশ্নখন যিমান পাৰি ষ্টেণ্ডাৰ্ড কৰিবই লাগিব, নকৰিলেতো সৰাসৰে পাছ কৰিব। আৰু চাকৰিটোতো ইমান বেছি নহয়। এটা সময়ত কি হৈছিলে, হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰৰ কাৰণে এডভাৰটাইজ ওলাইছিলে, এপ্লাই কৰিবলৈ মানুহৰ অভাৱ হৈছিলে, গতিকে হাইস্কুল টেটটো কোমলকৈ পাতি দিলে আৰু লগতে গ্ৰেছ মাৰ্কো দি দিলে। বেছিকৈ পাছ নকৰা দেখি পেলাই গ্ৰেছ মাৰ্ক দি মেলিও পঠিয়াই দিলে, কাৰণ বি এড থকা লোকহে থাকি লাগিব। এই ডি এল এড থকাবিলাকেতো হাইস্কুল টেট দিব নোৱাৰে। এতিয়াতো ডি এল এড থকা মানুহেই এভেইলেবল যেনি তেনি, বি এডতকৈ ডি এল এডৰ সংখ্যাটো সদায় বেছি। আপুনি নিজৰ গাঁওখনতে বিচাৰি চাওক কোনটো বেছি, ডি এল এডটো বেছি। এতিয়া কথা হ'ল কি, যে এল পি এম ইৰ টেটৰ প্ৰশ্নখনৰ মানটো আপোনালোকে যিটো ভাবি আছে যে এল পি স্কুলৰ শিক্ষকহে প্ৰশ্নখন কোমল কাটিব, সেইটো আগৰ ৰেকৰ্ডলৈ চাওক। 2019ত কি হৈছিলে, হাইস্কুল টেটত কি হৈছিলে, কি কাৰণে এল পি এম ই টেটত ফেইল কৰা মানুহে হাইস্কুল টেট পাছ কৰে, এইবোৰ একেবাৰে বাস্তৱিক কথা। কাৰণ অসমৰ বিভিন্ন প্ৰান্তৰ বিভিন্নজনৰ লগত মোৰ প্ৰত্যক্ষ যোগাযোগ থকাত মই কিছু ইনফৰ্মেশ্যন জানো। আৰু মই আপোনালোকক ডিমটিভেট কেতিয়া কৰিছিলোঁ, বহুত দিনৰ আগৰ পৰা আপোনালোকক অকল পঢ়িবলৈ অকল সজাগ সচেতন কৰি আছোঁ। কিন্তু মই শেহতীয়াকৈ কৈছোঁ যে আপোনালোকে অকল এইখিনিকে পঢ়ি থাকিলেই নহ'ব। তাৰমানে মই কি বুজাইছোঁ, যে আপোনালোকে এল পি স্কুলৰ কিতাপ নপঢ়িব, এম ই স্কুলৰ নপঢ়িব, গাইডবুক নপঢ়িব, এইবোৰ কোৱা নাই নহয়। মই কৈছোঁ যে আপোনালোকে যিখিনি পঢ়িলে পঢ়িলে ইমান দিনে, এতিয়া আপুনি কলেজ পৰ্যায়ৰ অলপ ষ্টেণ্ডাৰ্ড কিতাপবোৰ পঢ়ক, কিয় পঢ়িব লাগে আপোনালোকে কওকচোন। এডুকেশ্যনৰ কথাবিলাক, মানে চাইল্ড ডেভেলপমেণ্ট পেডাগজি কথাবিলাক কিবা এল পি স্কুল আৰু এম ই স্কুলত পাব নেকি? আপুনি কওকচোন এল পি স্কুল আৰু এম ই স্কুলৰ কোনখন কিতাপত চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ এটা কুৱেশ্যন বিচাৰি পাব? নাপায়, বিচাৰি। আপুনি পঢ়িবই লাগিব কলেজৰ কিতাপ। কলেজৰ কিতাপ কি পঢ়িব? আপুনি হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ কিতাপখনেই পঢ়িবনে, নাই ডিগ্ৰী পৰ্যায়ৰ কিতাপো পঢ়িব? পঢ়িব লাগিব। পৰিৱেশ বিজ্ঞানৰ অকল আপুনি এল পি স্কুলৰ কিতাপকেইখনেই পঢ়িবনে আৰু ওপৰলৈ পঢ়িব? পঢ়িব লাগিব, কাৰণ বিভিন্ন পৰিৱেশ বিজ্ঞানীবিলাকৰ উক্তি আপোনালোকে পাব নেকি এল পি স্কুলৰ কিতাপত? সেইবোৰ নাপায় নহয়। কিন্তু মই এইটোও কৈছোঁ যে আপোনালোকে এল পি আৰু এম ই কিতাপবোৰ খৰচি মাৰি পঢ়ক, সেইবোৰ কথা বহুতবাৰ ক'লোঁ। গতিকে আপোনালোকক আকৌ শেষোপাকে পঢ়ক পঢ়ক বুলি কৈ থকাটো সেইটো কিবা মোৰ উদ্দেশ্য হ'ব নেকি? মই আপোনালোকক সজাগ কৰিছোঁ, আৰু মোৰ এই ভিডিঅ'টো চোৱাৰ পিছত যিসকলে ভিডিঅ'টোৰ কথাখিনি ভালকৈ হৃদয়ংগম কৰিব পাৰিছে সেইসকলে নিশ্চয় অলপ উন্নত পৰ্যায়ৰ কিতাপ পঢ়িছে। উন্নত পৰ্যায়ৰ কিতাপ মানে আপোনালোকে চিলেবাছৰ লগত সংগতি থকাখিনি পঢ়ক। চিলেবাছৰ বাহিৰত এসোপা কিবাকিবি পঢ়ি থাকিবলৈ কোৱা নাই। তাৰমানে আপোনালোকে ডিগ্ৰী পৰ্যায়ৰ কিতাপবোৰ পঢ়ক, আছামিজ মেজৰত পঢ়া মানে কিতাপবোৰ পঢ়ক অসমীয়াৰ কাৰণে, যিবিলাক আপোনালোকৰ চিলেবাছত জড়িত, বুজি পালে? যেনেকৈ মই ক'লোঁ যে অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত, সেইখনৰ কথাবিলাক কিবা এল পি স্কুল এম ই স্কুলৰ অসমীয়াখনৰ লগত মিলে নেকি? অসমীয়া সাহিত্যৰ ইতিহাসৰ ওপৰত আপোনালোকৰ চিলেবাছত আছে, সেইবিলাক কি এল পি স্কুলে এম ই স্কুলৰ অসমীয়াখন পঢ়ি থাকিলেই হ'ব নেকি? কেতিয়াও নহয়। আপোনালোকে উন্নত পৰ্যায়ত পঢ়িব লাগিব। আৰু আপোনালোকক পৰীক্ষাৰ মই 20 দিনৰ আগত উন্নত পৰ্যায়ৰ কিতাপ কেইখনমান পঢ়িবলৈ ক'লোঁ, আপোনালোকৰ হয়তো পঢ়োঁতে 5 দিন লাগিলে। আপোনালোকৰ লাভ হ'বনে লোকচান হ'ব? পৰীক্ষা হলত গৈ চকু পানী টকাতকৈ তাৰ আগতে আপোনালোকক মই সচেতন কৰি দিছোঁ। গতিকে এই ভিডিঅ'টোৰ কথাখিনিৰ যোগেদিও যদি আপোনালোকে বুজি পোৱা নাই তেতিয়াহ'লে আৰু আপোনালোকক বুজাব নোৱাৰিম। আৰু বহুতে কুমাৰ বসন্ত আসামৰ কথা শুনে মানে, বহুতে নুশুনিবও পাৰে, প্ৰত্যেকৰ নিজৰ নিজৰ স্বাধীনতা। মোৰ ফালৰ পৰা মই মোৰ দায়িত্ব পালন কৰি আছোঁ। মোৰ উদ্দেশ্য হ'ল আপোনালোকে ভাল ধৰণে নম্বৰ পাই যাতে পৰীক্ষাত পাছ কৰে, আপোনালোক হতাশ নহৈ অকল পঢ়াখিনিকে যে অকল পঢ়ি থাকিব সেইটো নহয়, অলপ টান প্ৰশ্ন উত্তৰ কৰিব পৰাকৈ চিলেবাছৰ ভিতৰৰ আৰু যাতে কিতাপ পত্ৰ পঢ়ে তাৰ কাৰণে উৎসাহিত কৰিছোঁ। আৰু মই দিয়া সেই উৎসাহৰ ভিত্তিত অসমৰ
বিভিন্ন প্ৰান্তৰ অসমৰ চুকে কোণে বিভিন্ন প্ৰান্তৰ টেট পৰীক্ষাৰ্থীয়ে যে আজিৰ দিনটোত কিতাপ কিনিছেগৈ মই গম পাইছোঁ, কাৰণ মোলৈ দিনটোত আজি বহুত ফোন আহি আছে, কৈছে যে মই দোকানলৈ আহিছোঁ কি কিতাপ কিনিম এতিয়া কওকচোন, কিতাপকেইখনমান কিনি নিওঁ। হয় মোৰ বোলে, মোক নিজে কৈছে যে হয় বোলে মোৰ 19 চনৰ গাইডবুক দুখনহে আছিলে আৰু এল পি স্কুলৰ কিতাপ চিতাপবোৰ পঢ়িলোঁ, আৰু এতিয়া কি কৰিম, কিতাপকেইখন পঢ়িলোঁ, ভিডিঅ'কেইটা চাই আছোঁ আৰু গাইডবুক পুৰণাকৈ চলি আছে আৰু নতুন আৰু মানে বিশেষ সলনি হোৱা নাই, নতুন কিনাই নাই। আচ্ছা মই কোৱাৰ লগে লগে এতিয়া বুজি পালে যে অঁ হয় পৰিৱেশ বিজ্ঞানৰ এখন অলপ উপ পৰ্যায়ৰ কিতাপো পঢ়াৰ প্ৰয়োজন আছে বা এডুকেশ্যনৰ পঢ়াৰ প্ৰয়োজন আছে, হয়নে? গতিকে আপোনালোকৰ প্ৰাথমিক যিবোৰ কথা সেইবোৰ জানিবৰ কাৰণে মই এল পি এম ই কিতাপবোৰ পঢ়িবলৈ কৈছিলোঁ, আগত বহুতবাৰ ক'লোঁ, এতিয়াও কৈছোঁ পঢ়ক, সেইখিনি চাগে এতিয়া পঢ়ি হ'ল আপোনালোকৰ। তাৰপিছত আপোনালোকে যিবিলাক ডি এল এডৰ কিতাপ সেইবোৰ পঢ়িবলৈ ক'লোঁ, এতিয়া নতুনকৈ পঢ়িবলৈ ক'বলগীয়া নাই, সেইবোৰ আগতেই কৈ এদায়, সেইবোৰ আপোনালোকে পঢ়ি মেলি শেষ। এই মুহূৰ্তত আপোনালোকক মই পুৰণি কেছেটটো বজাই থকা নাই, নতুন ইনফৰ্মেশ্যন দি আপোনালোকক জাগ্ৰত কৰিছোঁ যে আপোনালোকে যাতে জটিল প্ৰশ্ন আহিলেও উত্তৰ কৰিব পাৰে। যদিহে মোৰ উদ্দেশ্য কথাখিনিৰ উদ্দেশ্যটো আপোনালোকে বুজি পাইছে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি মোৰ কথাখিনিৰ পৰা আপোনালোক মানে উৎসাহিত হৈছে বা হয় যে এইখিনি যুক্তিযুক্ত কথা, তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব, পঢ়ক। আৰু আপুনি যদি ভাবিছে যে মই নপঢ়োঁ, কলেজৰ কিতাপবোৰ নপঢ়োঁ, ভাল কিতাপ নপঢ়োঁ, মই অকল মানে গাইডবুক দুখনকৈ লুটিয়াই থাকোঁ, সেইটো আপোনাৰ নিজৰ কথা। হ'ব, ইমানতে সামৰিছোঁ।